নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই চিন্টোচিনন ইনজেকশ্যনৰ বিষয়ে আলোচনা কৰিম। এই চিন্টোচিনন ইনজেকশ্যনটো কি কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, আৰু এই ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, চিন্টোচিনন ইনজেকশ্যনটো 1 ml পেক হয় আৰু এই ইনজেকশ্যনটো নভাৰ্টিছ ইণ্ডিয়া লিমিটেডে মেনুফেকচাৰ কৰিছে। ইয়াত থকা মূল কণ্টেইনসমূহ হ'ল, ইয়াতে আছে অক্সিট'চিন। তো বন্ধুসকল, ইয়াৰ মূল্য হ'ল 20 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, চিন্টোচিনন ইনজেকশ্যনটো গৰ্ভৱতী মহিলাৰ বাবে ব্যৱহাৰ কৰা হয়। গৰ্ভৱতী মহিলা প্ৰসৱৰ সময়ত বিষ বঢ়াবলৈ এই ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। চিন্টোচিনন ইনজেকশ্যনটো শিশু জন্মৰ পিছত ৰক্তপাত বন্ধ কৰিবলৈ এই ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। এই ইনজেকশ্যনে পেশীকোষৰ মাজত কেলছিয়ামৰ পৰিমাণ বৃদ্ধি কৰে আৰু জৰায়ুক সংকুচিত কৰাৰ ফলত সন্তান জন্ম লোৱা প্ৰক্ৰিয়াটো সহজ কৰি তোলে। বন্ধুসকল, যদি কোনো ডেলিভাৰী মহিলাৰ সন্তান হোৱাত দেৰি হয়, প্ৰসৱৰ বিষ কমকৈ হয়, এনেকুৱা কণ্ডিশ্যনত এই ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই ইনজেকশ্যনটো ইণ্টাৰমাস্কুলাৰ আৰু ইণ্টাৰভিনিয়াছ হিচাপে ব্যৱহাৰ কৰা হয়। যদি কোনো মহিলাৰ সন্তান ভ্ৰূণ অৱস্থাত মিছ হৈ যায় বা পেটৰ সন্তান ভিতৰত নষ্ট হৈ পৰে, এনেকুৱা কণ্ডিশ্যনত ভ্ৰূণৰ অংশখিনি বাহিৰ কৰাৰ বাবে এই চিন্টোচিনন ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই চিন্টোচিনন ইনজেকশ্যনটোৰ ৰিজাল্ট অতিকৈ বেছি। এই ইনজেকশ্যনটো যদি কোনো মহিলাৰ গৰ্ভাশয়ত কোনো ধৰণৰ ইনফেকশ্যন হৈ থাকে, তেন্তে আপোনালোকে ব্যৱহাৰ নকৰিব। যৌনাংগৰ ইনফেকশ্যন বা যদি কোনো লোকৰ কেঞ্চাৰ বা কোনো চাৰ্জাৰী কৰা হয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই ইনজেকশ্যনটো ব্যৱহাৰ নকৰিব। যদি কোনো মহিলাৰ হাৰ্টৰ সমস্যা হৈ থাকে, তেন্তে আপোনালোকে এই ইনজেকশ্যনটো ব্যৱহাৰ নকৰিব। আৰু যদি কোনো মহিলাৰ আগতে চাৰ্জাৰী কৰা হৈছিলে বা চিজাৰ কৰা হৈছিলে, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই ইনজেকশ্যনটো ব্যৱহাৰ নকৰিব। বন্ধুসকল, ৰোগীৰ ওপৰত নিৰ্ভৰ কৰি আপোনালোকে 0.5 ml পৰা 1 ml কৈ ব্যৱহাৰ কৰিব পাৰিব অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, এই ইনজেকশ্যনটো আপোনালোকে ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, চিন্টোচিনন ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ হাৰ্টবিট চেঞ্জেছ, গৰ্ভাশয়ত ৰক্ত প্ৰবাহৰ পৰিৱৰ্তন, বমি বমি ভাৱ, এলাৰ্জিক ৰিয়েকশ্যন আদি এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব আৰু এই ইনজেকশ্যনটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই ইনজেকশ্যনটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।